नमस्कार आपनलके साय आसे ईशान न्यूज आरो स्टुडियोत मय हारंग पानी भुया किमान आरो बात सबो सरकार आरो जनप्रतिनिधि लय एबार दलंग निर्माणर बारे उलाय आहिल राइज निजा खरसत निर्माण करिले दलंग लखिमपुर जिलार खारकाटी फटाखुटी घाटत निर्माण एइखन दलंग खारकाटी युवसंघर नेतृत्वत राइजर प्रचेष्टात आरो दान बरंगनिरे निर्माण करिले प्राय 330 फुट दैर्घ्यर एखन काठर दलंग प्रतिदिने एइ पथेरे पार हय सहस्राधिक लोक त्रिस बसरे कोनो एखन सरकारे बुझि नापाले खारकाटी अंचलबासीर दुख जान्तनार कथा पूर्वते केबाजनो जनप्रतिनिधिये प्रतिश्रुति दिसिल दलं निर्माणर किन्तु सेइ प्रतिश्रुति आजिओ प्रति अहार होइ थाकिल लखिमपुरर परा आमालै संबाद प्रेरण करिछे राजु बरुवाय আজি খাকাটি দলংখন উদ্বোধন কৰি আপোনাৰ কেনেকুৱা লাগিলে এইখন খাকাটি গাঁৱৰ যি 80 ঘৰ মানুহ আছে এই 80 ঘৰ মানুহৰ এক ঐকান্তিক প্ৰচেষ্টা আৰু সহযোগৰ ফলত এই ৰঙানদীৰ ওপৰত এই দলংখন আজি নিৰ্মাণ হৈছে য'ত প্ৰায় 200 ৰো অধিক ছাত্ৰ-ছাত্ৰী ইয়াতে পাৰাপাৰ কৰিব ব্যৱসায়ীসকল ইয়াত অহা যোৱা কৰিব পাৰিব চৰকাৰী চাকৰিয়ালসকল ইয়াতে অহা যোৱা কৰিব কৃষি কৃষকসকল ইয়াতে পাৰাপাৰ হৈ থাকিব আশা ৰাখিছোঁ অনাগত দিনবোৰত ইয়াতকৈ ইয়াত এখন স্থায়ী দলং নিৰ্মাণ হওক যিখন দলঙত চৰকাৰে ইয়াত সুমতি আহক আহি এই অঞ্চলটো আটাইতকৈ পিছপৰা যিটো অঞ্চল য'ত মানে ইলেকশ্যনৰ সময়ত ভোট বেংক হিচাপে ব্যৱহাৰ কৰে বিভিন্ন লোকে বা ইয়াৰ এই ইস্যুবিলাককে লৈ লৈ বহুত লোকে ৰাজনীতি কৰে যাতে এই ৰাজনীতিৰ অৱসান হওক ইয়াত এখন স্থায়ী পকী দলং হওক দলংখন আমি সুদীৰ্ঘ 23 বছৰ ধৰি খৰালি মাহত অস্থায়ীভাৱে এই দলং নিৰ্মাণ কৰি অহা হৈছে আৰু আজিও এই শুভ ক্ষণতে আমি পোনপ্ৰথমবাৰৰ বাবে অস্থায়ীভাৱে এখন কাঠৰ দলং নিৰ্মাণ কৰিছোঁ ইয়াত সকলো যাতায়াতৰ সুব্যৱস্থা হ'ব এই উত্তৰ লখিমপুৰৰ পৰা বিহপুৰীয়ালৈ খুব শ্বৰ্ট কাটিং হয় গতিকে এইসকল ছাত্ৰ ছাত্ৰী কৰ্মচাৰী বেপাৰ বাণিজ্য কৰা কৃষক সন্থা সকলোৰে ইয়াত সুবিধা হোৱাকৈ আমি এই পোনপ্ৰথমবাৰৰ বাবে এখন কাঠৰ দলং দিছোঁ অস্থায়ীভাৱে আৰু প্ৰতি বছৰে বাঁহৰ দলং নিৰ্মাণ কৰি অহা হৈছে ইয়াতে যিমান যি চৰকাৰে নহওক কিয় চৰকাৰৰ যিবিলাক মানে জনপ্ৰতিনিধি এই জনপ্ৰতিনিধিসকলে ইয়াত মানে বিভিন্ন ধৰণৰ প্ৰতিশ্ৰুতি প্ৰদান কৰে কিন্তু তেখেতসকলৰ প্ৰতিশ্ৰুতিবিলাক ৰঙা ফিটাৰ মেৰপাকত সোমাই থকাৰ দৰে আৰু মেৰপাকতে সোমাই গ'ল